নমস্কাৰ মই এডভোকেট Sumee Medhiয়ে কৈছো লিগেল টক্স উইথ Sumee Medhi অনুষ্ঠানটিলৈ আপোনালোক সকলোকে স্বাগতম জনাইছো এই অনুষ্ঠানটিৰ জৰিয়তে আমি আইনৰ বিভিন্ন আইন সংক্ৰান্তীয় কথাসমূহ পাতি যাওঁ আৰু লগতে আইনৰ ক্ষেত্ৰখনৰ সৈতে জড়িত বিশিষ্ট ব্যক্তিসকলক আপোনালোকৰ সৈতে চিনাকি কৰাওঁ আজি এটা খুব গুৰুত্বপূৰ্ণ বিষয় লৈ আমি ইয়াত লগ হৈছো কথা পাতিবৰ বাবে বিষয়টো হৈছে আপুনি বাৰু বেংকৰ পৰা লোন লৈছে নেকি আৰু যদি লোন লৈছে বেংকত লোনটো সময়ত দিছে নে যদি বেংকত সময়ত লোনটো দিয়া নাই বেংকৰ পৰা কিবা নোটিছ পাইছে নেকি নে আপোনাক কোৰ্টৰ পৰা কোনোবাই নোটিছ পঠিয়াইছে যে আপুনি লোনটো দিয়া নাই তাৰ কাৰণে আপোনাক কোৰ্টত মাতি পঠোৱা হৈছে এনেকুৱা ধৰণৰ যদি সমস্যাৰ সন্মুখীন হৈছে এই গোটেই কথাবোৰ আপুনি কি কৰিব এই বিষয়টো আলোচনা কৰিবৰ কাৰণে আজি আমি ইয়াত লগ হৈছো আৰু লগতে এতিয়া আমাৰ দেখা গৈছে যে 0% ইন্টাৰেষ্টত বা 0% ডাউন পেমেন্টতো এটা লোন পোৱা যায় এই লোনটো লোৱাৰ সময়ত আপোনালোকে কেতিয়াবা সেই যিখন এগ্ৰিমেন্টত সাইন কৰে সম্পূৰ্ণকৈ পঢ়ি চাইছেনে তাত লিখাত থকা কথাখিনিৰ প্ৰতি আপুনি এৱেৰ হয়নে যে লোনটো সময়ত যদি দিব নোৱাৰে আপুনি কি ধৰণৰ বিপদত পৰিব পাৰে আপুনি থকা ঘৰটো থকা সময়তে বেংকে অ্যাটাচ কৰিব পাৰে আপুনি চলাই থকা গাড়ীখনো বেংকে চলাই থকা অৱস্থাত লৈ যাব পাৰে এনেকুৱা ধৰণৰ বিভিন্ন সমস্যাৰ সন্মুখীন হয় আমাৰ মাজত এই যেটো এৱেৰনেছ নাই কাৰণে যে এটা লোন লোৱাৰ পিছত আমাৰ যিখিনি কৰণীয় থাকে আমি সময়মতে লোনটো ৰিপেয়াৰ কাৰণে যিখিনি কৰিব লাগে সেই কথাখিনি আমি সময় নকৰা কাৰণে আমি বিভিন্ন আইনৰ মেৰপাছত সোমাই পৰো এই কথাখিনি আলোচনা কৰিবৰ কাৰণে আজি আমাৰ মাজত আমি নিমন্ত্ৰণ জনাই আহিছো অতি শ্ৰদ্ধাৰ এগৰাকী অধিবক্তা যিয়ে আজি বহু বছৰ একেলেথৰিয়ে বেংকৰ কাম কৰি আছে তেখেত হৈছে দীপাঞ্জন চক্ৰৱৰ্তী দাদা আপোনাক স্বাগতম জনাইছো থ্যাংক ইউ নমস্কাৰ দাদা ভাল লাগিছে আজি আপুনি আহিছে আমি সকে কিমান বছৰ চিনাকি ন 17-18 বছৰ চিনাকি তাকে আমাক পঢ়াইছিলেও আপুনি তাকে ভাল লাগিছে যে আজি আহিছে সময় দিছে বেংকৰ কেছও আপুনি মোক বহুতখিনি গাইড কৰিছিলে হয় 2000 মোৰ মুতকে তুমি 2 বছৰ জুনিয়ৰ হয় দাদা মই পাস আউট কৰি যোৱাৰ পিছত যেতিয়া প্ৰেক্টিছ কৰি থাকো আৰম্ভণিতে প্ৰেক্টিছ কৰি থাকোতে মই পঢ়াইছিলো হয় দাদা পঢ়াইছিলে আপুনি হয় মনত আছে মোৰ মনত আছে তাৰ পিছত আমি যেতিয়া প্ৰফেশনত তুমি পিছত 2 বছৰ পিছত সোমালা তাৰ পিছত most probably কোভিড টাইমত আমি একেলগে বেংকৰ কাম এটা কেস কৰিছিলো বেংকৰ কাম মানে বেংকৰ মানে এগেইনষ্টত এটা কেস কৰিছিলো এটো মনত আছে বাৰু হয় দাদা ভাল লাগিছে ভাল লাগিছে আহি পেলাই তেকে মই ভাবিছো যে বেংকৰ যদি কথা পাতিব আপোনাৰ এনিথিং বেংক ৰিলেটেড কিবা কেস আহিলে ইস্যু আহিলে মই আপোনালৈ মনত পৰে বিকজ আপুনি মানে গোটেইখিনি মোক গাইড কৰে তো এতিয়া দাদা আমি কথাখিনি পাতিব বিচাৰিছো কলুৱে আজি বেংক সংক্ৰান্তত বহুত মানুহৰ সমস্যা আমি দেখিবলৈ পাইছো সো এই কথাখিনি আপুনি আজি অকমান বিতংভাৱে বুজাই দিব আৰু মই চেষ্টা কৰিম বাৰু ফালৰ পৰা যিমানখিনি সীমিত জ্ঞানৰ ফালৰ পৰা মই চেষ্টা কৰিম বুজাবলৈ ঠিক আছে আৰম্ভ কৰো দাদা আমি কথা ঠিক আছে দাদা দেখিবলৈ পোৱা যায় বেংকৰ এটা লোন লোৱাৰ ক্ষেত্ৰত প্ৰপাৰ্টি এটা মৰ্টগেজ কৰা যায় এই মৰ্টগেজ যেতিয়া কৰে প্ৰপাৰ্টিটোত তেতিয়া কি চোৱা হয় কি ধৰণে মানে প্ৰপাৰ্টি এটা মৰ্টগেজ লয় বেংকে এই মৰ্টগেজ প্ৰপাৰ্টিটোৰ ওপৰত বেছ কৰি যে লোনটো দি দিয়ে এই গোটেই কথাখিনি অকমান বুজাই দিব নেকি লোন লোৱাৰ সময়ত মৰ্টগেজ হয় সদায় মৰ্টগেজ হৈ থাকে বুলিও কথা নাই কিন্তু সাধাৰণতে মৰ্টগেজ হয় আৰু মৰ্টগেজ যেতিয়া লোনৰ মানে যেটো কোৱান্টাম আমি লোনৰ যেটো কোৱান্টাম হেতুৰ ওপৰত বেছ কৰি পেলাই মৰ্টগেজৰ কথাটো আহে আৰু ইয়াত সিম্পল এটা কথা আমি বুজিবলৈ হলে মৰ্টগেজটো যদি ইফ ইট ইজ ডাইৰেক্টলি ৰিলেটিং টু প্ৰপাৰ্টি যদি সাপোজ এটো এটা হাউচিং লোন হয় তেতিয়া হলে প্ৰাইমাৰী সিকিউৰিটি হিচাপে আমি সাপোজ যেটো কাৰণত লোনটো লওঁ সাপোজ ঘৰ এটা বনাবলৈ বা ফ্ল্যাট কিনিবলৈ সেই ফ্ল্যাটকে মৰ্টগেজ কৰি দিয়া যায় আৰু সেই মৰ্টগেজৰ প্ৰচিডিউৰ যেটো হেতু আমাৰ যোনখন আইনত লে ডাউন কৰা আছে হেতু হল ট্ৰান্সফাৰ অফ প্ৰপাৰ্টি এক্ট 1882 এতিয়া তাত প্ৰভিশনটো হৈছে সেকশন 58 F
তো বেসিক্যালি হেতু প্রভিশন রিলেট করে মর্টগেজ বাই ডিপোজিট অফ টাইটেল ডিডস বুজিছো সো অবভিয়াছলি যিকোনো প্ৰপাৰ্টিৰ ট্ৰানজেকশ্যনৰ ক্ষেত্ৰত এটা টাইটেল ডিড হ'ব অবভিয়াছলি ৰেজিষ্টাৰ্ড টাইটেল ডিড হয় এতিয়া যাৰে মাজত কিনা বেচা হ'ব তেওঁলোকৰ মাজত এখন টাইটেল ডিড হৈ পেলাই টাইটেল ডিড ইজ দ্য proof of title of the purchaser যোনে কিনিলে তেওঁৰ এটো proof of title হৈ গ'ল এতিয়া তেওঁৰ এই টাইটেল ডিডখন বেংকে লৈ লয় at the time of providing loan মানুহগৰাকী যেতিয়া লোনটো এভেইল কৰিলে তেতিয়া এই মৰ্টগেজ হিচাপে টাইটেল ডিডটো লোৱা যায় বেংকে এটো লৈ থৈ দিয়ে আৰু কন্ডিশন তাতে টার্মস এন্ড মৰ্টগেজ ডিড এখন বনোৱা যায় হয় লোন এগ্ৰিমেন্ট হয় তাত বহু ধৰণৰ কথা লিখা থাকে তাৰে ভিতৰত যেটো প্ৰপাৰ্টি ৰিলেটেড প্ৰপাৰ্টি সংক্ৰান্ত কথা বা মৰ্টগেজ সংক্ৰান্ত কথাটো মানে এটোৱে যে লোন যেতিয়ালৈকে বৰোৱাৰে পৰিশোধ কৰি নিদিয়ে তেতিয়ালৈকে টাইটেল ডিডটো বেংকৰ ওচৰত থাকিব যদি কিবা কাৰণত বেংক লোনিয়ে যদি লোন পৰিশোধ কৰিব নোৱাৰে তেতিয়া হলে বেংকৰ এই প্ৰপাৰ্টিৰ ওপৰত চাৰ্জেস ক্ৰিয়েট হয় টু দা এক্সটেন্ট অফ selling the property তেওঁলোকে হেতু বিক্ৰী কৰি দিব পাৰে to recover the loan বুজিলো so this is the procedure when it comes to loan by creating mortgage এতিয়া মই এটো mortgage by deposit of title deed বুলি কলো তাৰে আৰু এটা নাম আছে হল equitable mortgage equitable mortgage বুলিও আমি কওঁ by depositing the title deed এখিনতে আৰু এটা প্ৰশ্ন সুধিছো মৰ্টগেজ নোহোৱাকেও তো কেতিয়াবা লোন হয় মৰ্টগেজ নোহোৱাকে লোন হ'ব পাৰে কিছুমান ক্ষেত্ৰত ধৰা যদি বেংকে কিছুমান আন্ডাৰ সাৰ্টেন স্কিমছ উইদাউট মৰ্টগেজ উইদাউট সিকিউৰিটি যদি লোন দিব বিচাৰে কোলাটেৰাল সিকিউৰিটি নোলোৱাকে বেংকে আন্ডাৰ সাৰ্টেন স্কিমছ কেতিয়াবা লোন দিয়ে কিন্তু সেই বুলি এটো নহয় যে তাৰ পিছত হেতু সাপোজ ইন কেস লোন বেয়া হল পিছলে যে হেতু ৰিকভাৰীৰ কাৰণে লোন বেংকৰ অপচন তাৰ পিছত নাথাকিব বুলি কথা নাই হেতুৰো প্ৰসিজাৰ আছে হেতু আমি আলোচনা কৰিম বাৰু কিন্তু আন্ডাৰ সাৰ্টেন স্কিমছ বেংকে উইদাউট মৰ্টগেজ অলসো লোন দিব পাৰে বুজিছো এটা ৰিকভাৰী অফ ডেট আৰু যিখন আপোনাৰ বেংক্ৰাপসি এক্ট লগত আপোনাৰ সাৰফেসি এক্ট এই দুখন এক্টে জেনাৰেলি বেংকে ফলো কৰি তেওঁলোকৰ যিখন আইন সংক্ৰান্ত প্ৰসিডিংখিনি তেওঁলোকে চলায় আজি এই দুইটা এক্টখনৰ দুইখন এক্টৰ মানে কথা আপুনি অকমান আমাক ডিটেইলছত বুজাব প্ৰথমে আমি আহিছো ৰিকভাৰী এখন এক্টখনৰ কথা অকমান কওক হয় মই কৈছো Recovery of Debts Due to Banks and Financial Institutions Act 1993 এখন এক্ট এতিয়া আমি এটো নামটো হলনি হৈ পেলাই এতিয়া হৈছে Recovery of Debts and Bankruptcy Act 1993 হে আগৰ এক্টৰ এমেন্ডমেন্ট হৈ পেলাই এইখন এক্টৰ জৰিয়তে বেংকে থ্ৰু কোৰ্ট লোন ৰিকভাৰী কৰিব পাৰে ফ্ৰম আ লোনি ফ্ৰম আ বৰোৱাৰ এতিয়া ৰিকভাৰী কৰিব হলে তেওঁলোকে এটো কাৰণে কেস দিব লাগিব they will have to file a case এতিয়া কেস to court file কৰা যায় under section 19 of the Recovery of Debts and Bankruptcy Act banke debt recovery tribunalot case file কৰে case to hold in the form of original application OA আমি এটো OA বুলি জানো OA banke file কৰে under Recovery of Debts and Bankruptcy Act আৰু তাত গোটেইখিন কথা হেৰি কৰা যায় উল্লেখ কৰা যায় য'ত বেংকে কেতিয়া লোন দিছিলে লোনৰ কি টার্মস এন্ড কন্ডিশনস আছিলে আৰু লোনিজনে কেতিয়া লোনটোত ডিফল্ট কৰিলে বুজিছো আৰু ডিফল্ট কৰাৰ বাবে লোন একাউণ্টটো কেতিয়া NPA হৈ পৰিল NPA মানে নন পাৰফৰ্মিং এসেট কেতিয়া NPA হৈ পৰিল আৰু NPA হৈ পৰাৰ পাছত এতিয়া বেংকে হেৰি তাতে সেই কেছতে গোটেই মৰ্টগেজৰ ডিটেইলছ দিয়া থাকে মৰ্টগেজ প্ৰপাৰ্টিৰ ভ্যালু কিমান হেতু উল্লেখ কৰা থাকে আৰু তাত প্ৰেয়াৰত বেংকে ৰিকভাৰী সাৰ্টিফিকেট বিচাৰে ডেট ৰিকভাৰী ট্ৰাইব্যুনেলৰ পৰা আৰু ৰিকভাৰী সাৰ্টিফিকেট বিচৰাৰ লগতে আৰু এটা
প্ৰেয়াৰ বেংকে দিয়ে যিটো মৰ্টগেজ প্ৰপাৰ্টি সেই মৰ্টগেজ প্ৰপাৰ্টিৰ ওপৰত যাতে ট্ৰাইব্যুনেলে চাৰ্জ ক্ৰিয়েট কৰে বেংকৰ মানে লিগেল মানে বাই ৱে অফ এ জাজমেণ্ট ট্ৰাইব্যুনেলে যাতে ডাইৰেকশ্যন দিয়ে বেংকক বা পাৰ্মিশ্যন দিয়ে টু চেল অফ দ্য প্ৰপাৰ্টি এণ্ড ৰিকভাৰ দ্য আউটষ্টেণ্ডিং লোন এমাউণ্ট সেই প্ৰচিডিউৰটো প্ৰথমতে ট্ৰায়েল সামাৰী প্ৰচিডিউৰ হিচাপে কেছটো চলে সেইটোত বৰুৱাৰক নোটিছ দিয়া যায় বৰুৱাৰে কেছৰ নোটিছটো পাই পেলাই ট্ৰাইব্যুনেলত আহি এপিয়াৰ হৈ পেলাই তাত ৰিটেন ষ্টেটমেণ্ট কাম কাউণ্টাৰ এভিডেন্স দিয়াৰ প্ৰচেছ থাকে সেইখিনি কৰি উঠাৰ পাছত আল্টিমেটলি তাৰপিছত বেংকে ৰিজইণ্ডাৰ দিয়াৰ এটা ষ্টেজ থাকে আল্টিমেটলিটো আৰ্গুমেণ্ট ষ্টেজলৈ যায় আৰ্গুমেণ্ট ষ্টেজত দুই পক্ষৰ হেৰি আৰ্গুমেণ্টছ শুনি তাৰপিছত প্ৰথমতে প্ৰিচাইডিং অফিচাৰে যিটো এণ্টায়াৰ প্ৰচিডিউৰ সেইটো টেক আপ কৰে প্ৰিচাইডিং অফিচাৰে জাজমেণ্ট দিয়ে ছাপ'জ জাজমেণ্ট বেংকৰ ফেভাৰত গ'ল মানে ৰিকভাৰী চাৰ্টিফিকেট ইছ্যু হ'ল এণ্ড ৰিকভাৰী চাৰ্টিফিকেটত যিটো এমাউণ্ট মেনশ্যন কৰা থাকিব আউটষ্টেণ্ডিং লোন এমাউণ্ট কম্প্ৰাইজেছ অফ চাৰ্টেন কম্পনেণ্টছ প্ৰিন্সিপাল আউটষ্টেণ্ডিং ইণ্টাৰেষ্ট কম্পনেণ্টছ তাৰে ইণ্টাৰেষ্ট কম্পনেণ্টছৰ ভিতৰতো ৰেগুলাৰ ইণ্টাৰেষ্ট প্লাছ পিনেল ইণ্টাৰেষ্টৰ কথা আহে যিহেতু ডিফল্ট হৈছে চ' এই গোটেইখিনি কিউমুলেটিভলি এড কৰি পেলাই যিটো টোটেল ৰিকভাৰেবল এমাউণ্ট সেইটো প্ৰিচাইডিং অফিচাৰে জাজমেণ্টত মেনশ্যন কৰি দিয়ে সেই প্ৰচেছটো পিছৰ প্ৰচেছ নেক্সট প্ৰচেছটো হৈছে ফৰ ৰিকভাৰী নাও দ্য মানে ষ্টেজ অফ এক্সিকিউশ্যন সেই এক্সিকিউশ্যন ষ্টেজটো ৰিকভাৰী অফিচাৰে চায় প্ৰিচাইডিং অফিচাৰৰ পৰা জাজমেণ্ট হৈ গ'ল ৰিকভাৰী চাৰ্টিফিকেট ইছ্যু হৈ গ'ল তাৰপিছত কেছটো গুচি যায় ৰিকভাৰী অফিচাৰৰ তাতেই DRTতে ৰিকভাৰী অফিচাৰে আকৌ নটিচ পঠিয়ায় এইটো ডিমাণ্ড নটিচ বুলি কয় এইটো সেই ডিমাণ্ড নটিচ পাই আকৌ বৰুৱাৰে আহি ৰিকভাৰী অফিচাৰৰ তাতো তেওঁলোকৰ কথা ক'ব পাৰে কিন্তু ইভেঞ্চুৱেলি ৰিকভাৰী অফিচাৰৰ যিটো পাৱাৰ সেই পাৱাৰ মতে তেওঁ এই ৰিকভাৰীৰ ক্ষেত্ৰত এটাচমেণ্ট কৰিব পাৰে প্ৰপাৰ্টি চেল কৰিব পাৰে প্ৰক্লেমেশ্যন অফ চেলৰ ষ্টেজ এটা আছে চেলৰ আগতে সেই গোটেইখিনি প্ৰচিডিউৰ বেংকে এভেইল কৰিব পাৰে আণ্ডাৰ ৰিকভাৰী অফ ডেপ্টছ এণ্ড বেংক্ৰাপচি এক্ট 1993 which is a court process আমি এতিয়া নেক্সট আৰু এখন এক্টৰ কথা তুমি ক'লা Sarfaesi Act 2002 এতিয়া Sarfaesi Act 2002 হৈছে an act enabling the bank to take action for recovery of loan suo motu ইয়াত কোৰ্টৰ ইণ্টাৰফিয়াৰেন্সৰ প্ৰয়োজন নাই মানে এই কোৰ্টৰ পৰা তেওঁ ইন্ডিপেন্ডেন্ট হয় এক্স্যাক্টলি বেংকৰ ক্ষেত্ৰত এতিয়া বেংকে আণ্ডাৰ Sarfaesi Act প্ৰথমতে ওয়ান্স এগেইন প্ৰসেস মানে প্ৰচিডিউৰ ষ্টেপছ প্ৰথম আৰম্ভণিতে হেতু হ'ব লাগিব যে লোন একাউণ্ট হেজ টু বি ডিক্লেয়াৰ্ড NPA ডিক্লেয়াৰ হোৱাৰ পাছত বেংকে এখন নোটিছ পঠিয়ায় আণ্ডাৰ সেকশন 13(2) অফ দ্য Sarfaesi Act টু দ্য লোনে অলসো টু দ্য গ্যাৰান্টাৰ কাৰণ কেতিয়াবা দেখা যায় যিকোনো লোনত কেতিয়াবা প্ৰপাৰ্টি বৰোৱাৰৰ মৰ্টগেজ হৈ নথকাকৈ গ্যাৰান্টাৰৰ প্ৰপাৰ্টি মৰ্টগেজ হৈ আছে সো আল্টিমেটলি Sarfaesi Actৰ পাৰপাছটো হৈছে enabling the secured creditor that is the bank to recover the amount by disposing of the secured property that is the primary security যেটো in case of a loan for house বা মানে property ক্ষেত্ৰত immovable property mortgage so এতিয়া under Sarfaesi Act প্ৰথমতে 13(2) section 13(2) নোটিছ পঠিয়ায় মানে যেটো বেংকৰ পৰা নোটিছ আহে জেনাৰেলি এখন Sarfaesi Actৰ আন্ডাৰ আছে হয় যেটো ডাইৰেক্টলি বেংকৰ ফালৰ পৰা যেটো নোটিছ দিয়া যায় সেইখন 13(2) আন্ডাৰত প্ৰথমতে বৰোৱাৰক দিয়া যায় তাত কোৱা যায় যে আপোনাৰ একাউণ্ট NPA হৈ আউটষ্টেণ্ডিং ইমান হৈছে আজিলৈকে এটা ডেট ধৰি দিয়া যায় আৰু with interest আৰু আপোনাৰ যদি এই এমাউণ্টটো within 60 days পেমেন্ট কৰা নহয় তেতিয়া হলে বেংকে under section 13(4) action লবলৈ বাধ্য within 60 days অৰ ভিতৰত যদি নকৰে হয় so হে prerogative বেংকৰ under section 13(2) হে বস্তুটো যেতিয়া suppose বৰোৱাৰে নোটিছখন পালে
পাই পেলাই বৰোৱাৰৰ মানে যেটো কৰণীয় হেতু হল they need to respond বহুত ক্ষেত্ৰত দেখা যায় কি হয় যে নোটিছ এখন আহিল কিছুমানে ভাবে যে নোটিছ মই যদি নেৰাখো তেতিয়া হলে মোৰ এটো দায়বদ্ধতা মোৰ ওপৰত নাহে হয় হয় এটো ভুল ধাৰণা আচলতে নোটিছটো যদি ৰিফিউজ কৰি দিয়া যায় in that case also it is deemed served হয় বুজিছো পাইছে বুলি ধৰি লোৱা যায় ৰিফিউজ কৰিলেও so then complications আৰু বাঢ়ি যাব কাৰণ তেওঁ মানে এটো পাইছে বুলি ধৰিল তেওঁটো নাপালে আলটিমেটলি কন্টেন্টছটো কি আছে গমে নাপালে ভিতৰত ইয়াত কৰণীয় হল নোটিছটো পাই বৰোৱাৰে ইমিডিয়েটলি হেতুৰ ওপৰত এখন ৰিপ্লাই দিব লাগে এতিয়া ৰিপ্লাইটো কেনে ধৰণৰ হ'ব পাৰে কাৰণ আউটষ্টেণ্ডিং বেংকে যদি মানে নোটিছ দি প্লাই যদি কৈছে যে আউটষ্টেণ্ডিং ইমান মান হৈছে তেতিয়া হলতো অবভিয়াসলি আউটষ্টেণ্ডিংৰ কথাটো আইদাৰ বৰোৱাৰে মানি লব বা মানি নলয় যে তেওঁ ডিসপিউট কৰিব সো যদি ডিসপিউটেবল কিবা কথা আছে যে ইন্টাৰেষ্ট প্ৰপাৰলি ক্যালকুলেট হোৱা নাই বা তেনে ধৰণৰ যদি কিবা কথা আছে তেওঁ এইখিনি কথাও ৰিপ্ৰেজেন্টেশনত লিখিব পাৰে আদাৰৱাইজ যদি ডিসপিউট কৰিবলগীয়া একো নাই ডিসপিউট কৰিব পৰা একো নাই যদি তেতিয়া হলে বৰোৱাৰে ইয়াত এখন প্ৰপোজাল হিচাপে ৰিপ্ৰেজেন্টেশন দিব পাৰে ফৰ সেটেলমেন্ট অফ দা লোন একাউন্ট যে ঠিক আছে মই এতিয়া কিবা কাৰণত দিব পৰা নাই মোৰ ডিফল্ট হৈছে চাগে কিন্তু মই এটো পৰিশোধ কৰিম মোক অলপ সময় দিয়া হোক বা মোক ওয়ান টাইম সেটেলমেন্টৰ এটা কিবা ব্যৱস্থা কৰাই দিয়া সেইখিনি কথা কৈ প্লাই যেতিয়া ৰিপ্লাই দিয়া যায় যেতিয়া বেংক মানে বৰোৱাৰ ফালৰ পৰা ইন দ্যাট কেস it is the bond and duty of the bank to respond to that representation hey representation khon dispose nokorake bank 134 যাব নোৱাৰে আচ্ছা হে যদি যায় that can create a right to challenge that 134 notice on borrower যদি representation dispose নকৰাকে bank 134 action যদি লয় এটো চ্যালেঞ্জ কৰিব এনা ডিআরটি এতিয়া সাপোজ মই হেতু ষ্টেজলৈ আহি আছো চ্যালেঞ্জৰ প্ৰভিজন মই কম বাৰু এতিয়া কথাটো হৈছে সাপোজ তাৰ পিছত ৰিপ্ৰেজেন্টেশন ডিসপোজ হল বেংকে ডিসপোজ কৰিলে ৰিপ্ৰেজেন্টেশন কৰি পেলাই সাপোজ বেংকে বৰোৱাৰৰ প্ৰপোজালও নেমানিলে বা বেংকৰ মানে সচ মানে তেনেকুৱা কোন প্ৰসিডিউৰাল ল্যাপস হোৱা নাই যেটো হলে নেকি তেওঁৰ ৰিপ্ৰেজেন্টেশনটো মানি লব মানে আলটিমেটলি ৰিপ্ৰেজেন্টেশনটো ডিসপোজ হৈ গল এতিয়া বেংকে ৰিকভাৰীৰ কাৰণে নেক্সট স্টেপ কি বেংক নেক্সট স্টেপ কি হ'ব লাগে বেংকৰ নেক্সট স্টেপ হল আন্ডাৰ 134 সেকশন 134 বেংকে নোটিস দিয়ে এতিয়া আন্ডাৰ সেকশন 134 ভেৰিয়াস অপশনস থাকে বেংকৰ সাধাৰণতে বেংকে সেকশন 134 নোটিস টু দি প্লাই ইমুভেবল প্ৰপাৰ্টিৰ ক্ষেত্ৰত সিম্বলিক পজেশন লয় বুজিছো সিম্বলিক পজেশন তাতে স্পেসিফিক্যালি লিখা থাকিব নোটিছত যে আজিৰ ডেটৰ পৰা আমি এই প্ৰপাৰ্টিৰ ওপৰত সিম্বলিক পজেশন ললো আৰু আজিৰ পৰা এই প্ৰপাৰ্টিৰ ওপৰত কোনো ধৰণৰ ট্ৰানজাকশন বেলেকে কৰিব নোৱাৰে ইট ইজ এক্সক্লুসিভলি দ্য বেংকস প্ৰেৰোগেটিভ নাও that it has been taken symbolic position ইয়াত এই প্ৰপাৰ্টিটোৰ ট্ৰানজাকশন বেলেক আৰু কোনেও এটো কৰিব নোৱাৰে সো সেই কথাখিনি কৈ প্লাই নোটিস দিয়া যায় that notice is affixed on a conspicuous place of the mortgage property যদি suppose এটো ফ্ল্যাট হল বা কিবা মানে হেৰি হল ঘৰ হল বা হে হল তাত বাহিৰত লগাই দিয়া যায় মানে সবে গম পোৱাকে সবে গম পাব পৰাকে এনেকে প্ৰসিডিউৰটো হে কৰা যায় এতিয়া দাদা আৰু এটা কথা কৈছো এই যে ৰিকভাৰি অফ ডেপস এণ্ড এখন সাৰফেসি এখন এক্ট আৰু সাৰফেসি এক্ট দুইটা এক একেলগে প্যাৰেলালি বেংকে প্ৰসেস কৰিব পাৰে নেকি পাৰে মানে দুইখন এক্ট একেলগে পাৰিব absolutely তা মানে সাপোজ আইদাৰ ৱে এতিয়া ৰিকভাৰি অফ ডেপস এণ্ড বেংক্ৰাপসি এক্ট ফৰ আন্ডাৰত সাপোজ ওএ ফাইল কৰিলে বেংকে আৰু ওএ ফাইল কৰি উঠি সাপোজ দেখা গল যে হেতু কোৰ্ট প্ৰসিডিউৰৰ কথা আছে এটা প্ৰসিডিউৰত যাবতো আৰু in the meantime bank এনেকুৱা কিবা এটা কথা গম পালে যে the borrower is trying to dispose of the property to some other সেই ক্ষেত্ৰত বেংকে সাৰফেসি নোটিসও দি পেলাই মানে ষ্টপ কৰাব পাৰে ষ্টপ বুলি নহয় হেতু বেংকে সেলৰ কাৰণে
ইনিচিয়েটিভ ল'ব পাৰে বুজিছো। অলদো মানে OA ট্ৰাইব্যুনেল ফাইল কৰা OA চেলৰ কথাটো আছে যদিও কিন্তু সেইটো থ্ৰু কোৰ্ট কিন্তু কোৰ্টৰ প্ৰচিডিউৰৰ কাৰণে ৰখি নথকাকৈ বেংকে নিজৰ ফালৰ পৰাও সেইটো দিব পাৰে সেইটোৰ এটা ৰুলিং আছে সুপ্ৰিম কোৰ্টৰ সেইটো বেংকে সদায় সেই ৰুলিংটোকে ৰিলাই কৰি থাকে বেংক মানে যেতিয়াই লিটিগেশ্যন হয় বেংকে এটা তাৰমানে ইটছ এ কাইণ্ড অফ গছপেল কাইণ্ড অফ যিটো বেংকে সদায় ৰিলাই কৰে সেইটো হ'ল কেছ অফ মাৰ্ডিয়া কেমিকেলছ মাৰ্ডিয়া কেমিকেলছৰ কেছত মানে বহুত ডিটেইলছত আমাৰ অনাৰেবল সুপ্ৰিম কোৰ্টে লে ডাউন কৰি থৈছে আইনৰ ইণ্টাৰপ্ৰিটেশ্যন য'ত এই কথাটোৰো এটা এক্সপ্লেনেশ্যন আছে যে দেৰ ইজ ন' এম্বাৰ্গো লিগেল এম্বাৰ্গো টু প্ৰচিড বোথ আণ্ডাৰ ৰিকভাৰী অফ ডেপ্টছ এণ্ড বেংক্ৰাপচি এক্ট যিটো আগৰ আছিলে ৰিকভাৰী অফ ডেপ্টছ এণ্ড ৰিকভাৰী অফ ডেপ্টছ ডিউ টু বেংকছ এণ্ড ফাইনেন্সিয়েল ইনষ্টিটিউশ্যনছ এক্ট 1993 এজ ৱেল এজ Sarfaesi Act 2002 দুখন এক্টৰ আণ্ডাৰত প্ৰচিড একেলগে পেৰেলেলি বেংকে কৰিব পাৰে বুজি পালে ঠিক আছে সো মই লাষ্ট যিটো Sarfaesi কথাটো ক'লো সেইটো হ'ল যে প্ৰথম সিম্বলিক পজিশ্যনৰ কথা নেক্সট অপশ্যন বেংকৰ হৈছে ফিজিকেল পজিশ্যন বা দ্য আদাৰ অপশ্যন ইজ ফিজিকেল পজিশ্যন এতিয়া বেংকে নোটিছ এখন দি পেলাই বৰুৱাৰক জনাব পাৰে যে আমি উইদিন দিছ মাচ টাইম আমি প্ৰপাৰ্টি ফিজিকেল পজিশ্যন ল'ম বাই এভিক্টিং ইউ উচ্ছেদ কৰি পেলাই আমি তাত সোমাম বা আমি তলা মাৰিম বা যিকোনো বস্তু সামগ্ৰী তাৰ পৰা উলিয়াই দিম আপোনালোকে ব্যৱস্থা ল'ব সেই বুলি ফিজিকেল পজিশ্যনৰ কথাটো আহিল ফিজিকেল পজিশ্যন সিম্বলিক পজিশ্যন নোলোৱাকে ফিজিকেল পজিশ্যন ল'ব পাৰি নেকি পাৰি নো ইছ্যু এইটো নহয় যে সিম্বলিক পজিশ্যনে আগতে ল'ব লাগিব আৰু নোলোৱাকে ফিজিকেল পজিশ্যন নোৱাৰি তেনেকুৱা কথা নাই ফিজিকেল পজিশ্যনৰ নোটিছ ডাইৰেক্টলি আহি যাব আনকি straight away sale notice ho ahi jabo pare acha under 13(4) even bank straight away borrower property possession thoka koi bank sale notice uliya dibo pare e-auction sale okay and e-auction sale as is where is basis of property bikriyo ho jabo pare in case of the borrower being in possession that also is possible but generally ki hoy মানে to maintain the sanctity agote symbolic position notice diya jay then physical position tar pisot sale chronology hetu maintain hoy but then there is no hard and fast rule je etar pisot eta hobo lagibo third to armhante koi dibo para jay hetu possible so bankor hetu prerogative ase for taking symbolic position taking physical position or selling it this is under section 13 ঠিক আছে দাদা আৰু কিছুমান কমন মানুহৰ কোৱেশ্চন ধৰি লওক দেখা যায় এটা লোনত কোনোবাই ল'বলৈ গ'লে এগৰাকী মানুহে মানে নিজৰ এটা গুড উইলত গ্ৰেণ্টাৰ হয় সো গ্ৰেণ্টাৰ হয় তেওঁ মানে সহায় কৰিবলৈ বিচাৰে নিজৰ ৰিলেটিভছখিনি বেছি হোৱা দেখা যায় এই যে কোৰ্টৰ যেতিয়া প্ৰচিডিং শুৰু হৈ যায় তেতিয়া সেই গ্ৰেণ্টাৰজনো সমানে এটা কেছত আহি যায় গ্ৰেণ্টাৰজন ওলাই আহিব পৰাকৈ কিবা খুৰুঙা থাকে নেকি প্ৰথমতে once you choose to be a guarantor guarantor is always jointly and severally liable মানে তেওঁ borrower লগত লোনৰ ক্ষেত্ৰত বা লোনৰ হেৰিৰ ক্ষেত্ৰত ডিসবাৰ্সমেন্ট লোনৰ ৰেমিশনৰ ক্ষেত্ৰত তেওঁ jointly liable হয় আৰু at the same time তেওঁ severally liable হয় severally liable মানে in case of borrower going missing মানে তেওঁৰ ওপৰত কমপ্লিট লায়াবিলিটি as if he has taken the loan আৰু কিছুমান ক্ষেত্ৰত যেটো মই অলপ আগতে কলো যে গ্যাৰান্টাৰৰ প্ৰপাৰ্টিও কেতিয়াবা মৰ্টগেজ থাকে এই গুডউইল to the extent of even mortgaging the guarantor's own property হেতুও থাকে so in that case also যদি ডিফল্ট borrower কৰে গ্যাৰান্টাৰৰ প্ৰপাৰ্টি যাব মানে ভয় লগা কথা ন দাদা একদম সেম প্ৰসিডিউৰ আৰু মানে সব যিখিনি মানে কমন মানুহৰ কোৱেশ্চন মই আপোনাক কৈ আছো বহুতে কোৱা মানে শুনো যে লোনটো তেওঁৰ এনপিএ হৈ গৈছে আৰু এনপিএ হৈ যোৱাৰ কাৰণে ইন্টাৰেষ্ট নিদিলেও হৈ যায় এইবোৰ সাধাৰণ মানুহৰ প্ৰশ্ন এই কথাখিনি অকমান আপুনি বুজাই দিয়কচোন ক্লিয়াৰলি আসলতে এনপিএ মানে কি হয় এই কথা মই এনপিএ ৱৰ্ডটো মই অলপ আগতে ইউজ কৰিছিল আপুনি NPA full form whole non performing asset এতিয়া লোন একাউন্ট তাত
মানে লোন একাউণ্ট অপাৰেশ্যনৰ ক্ষেত্ৰত টাৰ্মছ এণ্ড কণ্ডিশ্যনছ লে ডাউন কৰা থাকে ইন দ্য চেংচন লেটাৰ হওক পিছৰ লোন এগ্ৰিমেণ্ট এক্সিকিউট হৈ পেলাই টাৰ্মছ এণ্ড ছাপ'জ ইন কেছ অফ ভেৰিয়াছ কাইণ্ডছ অফ লোন আছে এতিয়া ছাপ'জ চে ইন কেছ অফ টাৰ্ম লোনৰ ক্ষেত্ৰত কি হয় EMI ধৰি দিয়া যায় ইকুইটেড মান্থলি ইনষ্টলমেণ্ট এই ইকুইটেড মান্থলি ইনষ্টলমেণ্টৰ যিটো কোৱাণ্টাম ছাপ'জ মাহেকীয়া যিটো দিবলগীয়া সেই এমাউণ্ট ছাপ'জ বৰোৱাৰে ছাপ'জ আজিৰ পৰা EMI মোৰ ষ্টাৰ্ট হ'ল মই প্ৰথম মাহটো একজেক্ট এমাউণ্ট দিলোঁ EMI মই নেক্সট মাহত ডিফল্ট কৰিলোঁ ডিফল্টিং টু দ্য এক্সটেণ্ট অফ শ্বৰ্টফল ছাপ'জ মই একদম গোটেই নিদিয়াকৈ থকা নাই কিন্তু ছাপ'জ এটা শ্বৰ্টফল হৈ গ'ল চ' সেইটো এটা ডিফল্ট আকৌ তাৰ পিছৰ মাহত আৰু তেনেকুৱা কিবা এটা ডিফল্ট কৰিলোঁ শ্বৰ্টফল হৈ থাকিল থাৰ্ড মাহত আকৌ মই আৰু এটা ডিফল্ট কৰিলোঁ শ্বৰ্টফল হৈ থাকিল এই শ্বৰ্টফল যদি 3 মাহ কনজিকিউটিভলি EMI দিয়াৰ ক্ষেত্ৰত যদি বৰোৱাৰে কমিট কৰে then the account is declared NPA আৰু এই যেটো shortfall হৈ along with interest যেটো amount যেটো হেৰি হৈ যায় জমা হৈ যায় হেতু overdue amount বুলি কোৱা so NPA account NPA হোৱাৰ পিছত obviously bank straight away drastic step নলয় bank তেতিয়া notice দি প্লাই to মানে not necessarily under Sarfaesi Act হ'ব লাগিব নহয় এটো exclusively between bank and borrower bank এখন এনে নোটিস দি প্লাই borrowerক কয় যে আপোনাৰ overdue হৈছে এটো ক্লিয়াৰ কৰক বেংকৰ একাউণ্ট মানে লোন একাউণ্টটো ৰেগুলাৰাইজ কৰি দিয়ক overdue amount তেতিয়া ক্লিয়াৰ কৰি দিলে তেতিয়া একাউণ্ট আকৌ ৰেগুলাৰাইজ হৈ যায় কিন্তু when the default is perpetual এই ডিফল্টটো যেতিয়া perpetual habitual default যেতিয়া হৈ যায় বা perpetual habitual word to বাৰু বেংকে ইউজ কৰে আমি perpetual default বুলি কৈছো মানুহৰ বহুত অসুবিধা থাকিব পাৰে এতিয়া কিবা কাৰণত perpetually যদি ডিফল্ট কমিট হৈ থাকে তেতিয়া বেংকে Sarfaesi ল'ব পাৰে বা under যেটো recovery of debts and bankruptcy act তাত মানে হেতু যাব পাৰে so this is আৰু ইন্টাৰেষ্টৰ কথাটো যেটো খুদিছা this is the wrong concept NPA হোৱাৰ পিছত ইন্টাৰেষ্ট বন্ধ হৈ যাব এটো মানে very illogical concept কাৰণ বেংকে লোন দিয়াৰ উদ্দেশ্যটো হৈছে ইন্টাৰেষ্টৰ কাৰণে হয় বেংকে আদাৰৱাইজ যে আজি মই ইমান পইচা দিলো আপুনি 10 বছৰ পিছত মোক ইমানে পইচা ঘূৰাই দিব হেতুটো কেতিয়াও নহয় আমি main loan or heitu whole interest the essence of loan is interest এতিয়া বেংকে NPA হৈছে গতিকে ইন্টাৰেষ্ট বন্ধ কৰি নিদিয়ে উল্টা আৰু পেনাল ইন্টাৰেষ্ট লগাই দিয়ে যেটো ইন্টাৰেষ্ট আদাৰৱাইজ বেংকে মানে চাৰ্জ কৰি থাকিলেতেন হেতুতকে আৰু বেছিহে হ'ব যদি ডিফল্ট হয় আৰু NPA হয় তেতিয়া মানে যত্ন হেতু ল'ব লাগে যে লোন একাউণ্ট মানে ডিফল্ট হ'ব নালাগে NPA হ'ব নালাগে NPA হোৱাটো এটো নুবুজায় যে ইন্টাৰেষ্ট বন্ধ হৈ গ'ল ইন্টাৰেষ্ট আৰু বেছিকে লাগিব ঠিক কৈছে আৰু কিছুমান টাৰ্ম মানে এনেকা বেংকৰ লোনৰ ক্ষেত্ৰত আমি দেখিবলৈ পাই যাওঁ মানে OTS ওৱান টাইম সেটেলমেন্ট যেটো হয় সেই কথাখিনি অকমান দাদা বুজাই দিয়কচোন কেতিয়া হয় মানে কেনেকে হয় OTS হল বেসিক্যালি লাস্ট alphabet to whole S is for scheme one time settlement scheme one time settlement or scheme বুলি কলে এতিয়া scheme বোৰ আহি থাকে আৰু scheme of course that কিছুমান গাইডলাইনস আমি স্কিমৰ ক্ষেত্ৰত মানে RBI গাইডলাইনস ফলো কৰি পেলাই স্কিম বোৰ আহি থাকে ইয়াতে RBI গাইডলাইনসৰ কথা আছে বেংকিং ৰেগুলেশন এক্ট 1949 ৰ কিছুমান কথা আহে য'ত নেকি ইন্টাৰেষ্ট কিমান খিনি ওয়েভ কৰিব পাৰি বুজিছো কিমান ইন্টাৰেষ্ট এৰি দিব পাৰি মানে যেটো স্কিমত আছে হেতুৰ ওপৰত বেস কৰি একচুয়ালি তেওঁলোকে ওয়েভ কৰিব পাৰিব এক্স্যাক্টলি আৰু কিছুমান প্যাৰামিটাৰস আছে বেংকে এখন স্কিমত বহুত খিনি কথা চাই এতিয়া সাপোজ লোন একাউণ্ট তা বহুত দিনৰ পৰা NPA হৈ আছে প্লাস লিটিগেশন চলিছে কিন্তু লিটিগেশন চলিও মানে বৰ বিশেষ বা সারফেসি কৰিব যাওতেও সাপোজ দেখা গল যে কিছুমান কাৰণত সারফেসিও মানে এক্সিকিউট হ'ব পৰা নাই ইয়াত মানে বহুত ধৰণৰ কাৰণ থাকিব পাৰে প্ৰপাৰ্টি মে বি এনকাম্বাৰ্ড
প্ৰপাৰ্টিৰ কিবা মানে ডিফেক্ট থাকিব পাৰে যেটো হলে নেকি সাপোজ সাৰফেসি এক্সন লব গয়ো বেংকে এটো বিক্ৰী কৰিব পৰা নাই সো তেনে ক্ষেত্ৰত কি হয় বেংকে সেটেলমেন্ট কৰিব খোজে আন্ডাৰ সাচ সার্কামস্টেন্স বেংকে কিছুমান হেভি অফাৰ দি পেলাই বৰৱাৰক প্ৰপোজালটো দিয়ে যে আপোনালোকে সেটেলমেন্টটো কৰি লওক ইমান মানত হৈ যাব বুলি আৰু হেকিনিতে আৰু এটা কথা আহিলে যদি OTS সেটেলমেন্টটো একসেপ্টেবল নহল ফ্ৰম বেংক সাইড তেতিয়া তেওঁলোকে কি একশন লয় দাদা No, set OTS or proposal to suppose যদি borrower ফালৰ পৰা যদি হয় borrower suppose তেওঁৰ নিজৰ সুবিধা মতে কিবা terms and conditions ধৰি দিলে যে মই ইমানখিনি দিম ইমান সময়ৰ ভিতৰত দিম এতিয়া suppose মানে for example 50 lakhs or এটা total outstanding যদি borrower আহি পেলাই যদি কয় যে মই 50 lakhs ৰ জায়গাত মই 10 lakhs দিম বুজিছো হেতুটো possible নহয় কেতিয়াও acceptable হ'ব নোৱাৰে প্লাস suppose ধৰি লোৱা বৰৱাৰে কলে যে মই suppose outstanding হৈছে সাৰফেসি একশন ললে বেংকে কলে 60 daysত দিবলে বৰৱাৰে উঠি পেলাই কলে যে মই এটো 3 বছৰত দিম এটো acceptable হ'ব নোৱাৰে so acceptability to it will depend as to whether it is it has got sanctity it has got legal validity and whether it both parties acceptable exactly or whether it is conforming to the RBI guidelines right যদি এই প্যাৰামিটাৰস খিনি যদি মিট আপ হয় তেতিয়া হলে সেটেলমেন্টৰ কথা আহে যদি এটো বৰৱাৰৰ ফালৰ পৰা আৰু বেংকৰ ফালৰ পৰা OTS ৰ যেটো মই কলো স্কিমৰ কথা এই কিছুমান স্কিমত তেওঁলোকে অলৰেডি ওয়ার্ক আউট কৰি থয় যে আপোনাৰ লোন আউটস্ট্যান্ডিং ইমান আমি ইমানত সেটেল কৰিম সো এটো হলে তো ওয়ার্ক আউট যদি বৰৱাৰে হেতুত যদি এগ্ৰি হৈ যায় এগ্ৰি যদি কৰে বহুতখিনি লাভ পোৱাৰ পসিবিলিটি আছে না ঠিক আছে অলপ আগতে দাদা আপুনি কৈছিলে সিম্বলিক পজিশনৰ কথা অকমান বুজাব নেকি সিম্বলিক পজিশন কেনেকে লয় সিম্বলিক পজিশনৰ যেটো মই কলো এই নোটিছৰ কথা আন্ডাৰ সেকশন 13(4) বেংকে নোটিছ এখন মৰ্টগেজ প্ৰপাৰ্টি বাহিৰত গৈ মাৰি থৈ আহে আচ্ছা এখন নোটিছ তেওঁলোকক হাতে হাতেও দিয়া যায় ইভেন এই নোটিছখনৰ as per procedure and under the act itself দুখন বাতৰি কাকতত one in English one in vernacular এটো পাবলিক পাবলিকেশনো হ'ব লাগিব হেতু মানে symbolic positionৰ কথা এতিয়া যেটো মই বেসিক্যালি ওভাৰঅল আন্ডাৰ সেকশন 13(4) যিকোনো নোটিছৰ ক্ষেত্ৰত কৈছো let us start with symbolic position symbolic positionৰ নোটিছৰ ক্ষেত্ৰত they have to affix the notice outside the mortgage property at a conspicuous place that apart তেওঁলোকে হে নোটিছখন দুখন বাতৰি কাকতত পাবলিশ কৰিব লাগে আৰু there after যদি suppose নোটিছৰ ওপৰত কিবা গ্ৰিভান্স আছে বৰৱাৰৰ in that case হেতুৰ এগেইনষ্টত লিগেল স্টেপ যেটো লিগেল অপশন বৰৱাৰৰ হেতু হল to file an application under section 17 of the Sarfaesi Act before the DRT ঠিক আছে 13(4) or যিকোনো বেংকৰ একশনৰ এগেইনষ্টত বৰৱাৰৰ প্ৰেৰোগেটিভ হল to file an application under section 17 before the DRT time limit হৈছে within 45 days from the date of notice আচ্ছা এই সিম্বলিক পজিশনৰ নোটিছটো যেতিয়া অ্যাটাচ কৰা হয় এটা প্ৰপাৰ্টিৰ ওপৰত সেই প্ৰপাৰ্টিটোত মানে বৰৱাৰকিং থাকিব পাৰে নে সেই সময়ত symbolic position মানে এটো নহয় যে মানুহ থাকিব নোৱাৰে only implication is that সেই প্ৰপাৰ্টিৰ ওপৰত কোনো ধৰণৰ ট্ৰানজাকশন হ'ব নোৱাৰে সেই বৰৱাৰে সেই প্ৰপাৰ্টিটো বেলেগক মানে কোনো ধৰণৰ ট্ৰান্সফাৰ অফ টাইটেল বা ট্ৰান্সফাৰ অফ ইন্টাৰেষ্ট কৰিব নোৱাৰে so this is the implication of symbolic position ঠিক আছে দাদা তেতিয়া আৰু যেতিয়া কোৰ্টৰ পৰা এটা ডিক্ৰি এটা মানে বৰৱাৰ এগেইনষ্টত গল যেতিয়া সেল নোটিছ উলাব প্ৰপাৰ্টিটো বৰৱাৰ ফ্যামিলি থকাৰ পিছতো সেল নোটিছটো ইস্যু কৰিব পাৰে নে জেনাৰেলি থ্ৰু কোৰ্ট যেতিয়া সেলৰ কথা আহে তেতিয়া প্ৰক্লেমেশন অফ সেলৰ পিছত এভিকশনৰ কথা আহি যায় ওকে দেন থ্ৰু কোৰ্ট যেতিয়া মানে প্ৰসিজাৰটো যেতিয়া আগবাঢ়ে তেতিয়া there is a question of eviction so eviction to আগতে হৈ পেলাই তাৰ পিছত এটো সাৰফেসিৰ ক্ষেত্ৰত that's a different thing সাৰফেসিৰ ক্ষেত্ৰত মানুহ থকাকে ই অকশন সেল নোটিছ ওলাই যাব পাৰে but when it comes to through court under recovery of debts and bankruptcy act that through মানে recovery officer
step by step প্ৰথমতে ডিমান্ড নোটিছ তাৰপিছত প্ৰক্লেমেশ্যন অফ চেল তাৰপিছত এভিকশ্যন নোটিছ তাৰপিছত চেল নোটিছ এই প্ৰচিডিউৰখিনি step by step ফলো কৰা হয় এইটো আণ্ডাৰ ৰিকভাৰী অফ ডেপটছ এণ্ড বেংক্ৰাপচি এক্ট মানে কোৰ্ট প্ৰচেছ বুজিছোঁ দাদা ঠিকে আছে এতিয়া দাদা কওকচোন যদি বৰোৱাৰ এগৰাকীয়ে এগেইনষ্টত মানে DRT অৰ্ডাৰ দিলে তাৰপিছত দেখিছে যে মানে বেংকৰ বহুতখিনি লেকুনা আছিলে যেতিয়া লোনটো ইছ্যু কৰিছিলে তেতিয়া বৰোৱাৰগৰাকী এপিল ক'ত কৰিব এপিলৰ মানে প্ৰচিডিউৰটো অকণমান বুজাই দিয়কচোন এপিলৰ প্ৰভিশ্যনটো এপিলৰ হেৰি হ'ল ফ'ৰাম হ'ল আমাৰ ইয়াত ডেপ্ট ৰিকভাৰী ট্ৰাইব্যুনেল গুৱাহাটীৰ অৰ্ডাৰৰ এগেইনষ্টত যদি এপিল কৰিব লাগে ডেপ্ট ৰিকভাৰী এপিলেট ট্ৰাইব্যুনেল কলকাতা তাত এপিল কৰিব পাৰি বৰোৱাৰে এগেইনষ্ট দ্য জাজমেণ্ট অফ এন OA অৰিজিনেল এপ্লিকেশ্যনৰ জাজমেণ্টৰ এগেইনষ্টত ডেপ্ট ৰিকভাৰী এপিলেট ট্ৰাইব্যুনেলত এপিল কৰিব পাৰে বাট এই বাটটো ডাঙৰ বাট কিন্তু দেই ইয়াত প্ৰব্লেমটো হৈছে এজ পাৰ দ্য ষ্টেটুটৰী প্ৰভিশ্যন আণ্ডাৰ দ্য এক্ট ইটছেল্ফ এপিল কৰিব যাওঁতে বৰোৱাৰে 75% অফ দ্য আউটষ্টেণ্ডিং এমাউণ্ট ডিপজিট দি পেলাই এপিল ফাইল কৰিব লাগিব 75% দিয়ে দিব লাগে কোৰ্টত ট্ৰাইব্যুনেলত 100 তাতে দি জমা দিয়াৰ পিছতহে মানে তেওঁলোকে এপিল কৰিব পাৰে ডাঙৰ কথা এইটো এটা সেইটো নকৰাকৈ এপিল ৰেজিষ্টাৰ নহ'ব আচ্ছা ৱেইভাৰৰ কথা থাকে কেতিয়াবা মানে এপ্লিকেশ্যন ফাইল কৰি পেলাই ৱেইভ কৰাৰ কথাটো মানে বিচাৰিব পাৰে কোনোবাই কিন্তু জেনেৰেলি হেফটি এমাউণ্ট ইজ ৰিকুৱাৰ্ড টু বি ডিপজিটেড 75% নহ'লে কেতিয়াবা ৱেইভাৰ পিটিশ্যনত যদি ট্ৰাইব্যুনেলে ইণ্টাৰফেয়াৰ কৰেও যদি মানে নাথিং লেছ দেন 50% শুড বি ডিপজিটেড এতিয়া মোৰ কথা হ'ল কোনোবাই যদি 75% অফ দ্য ৰিকভাৰেবল এমাউণ্ট দিবই যদি পাৰে বা মানে আছে যদি সেইখিনি এমাউণ্ট ট্ৰাইব্যুনেলত দি পেলাই এপিল কৰাতকৈ মই ভাবোঁ বেংকত দি পেলাই OTS কৰাটো বেটাৰ সেইটো পচিবিলিটি ইভেন ইজ that is more of a possibility যে 75% of the outstanding amount যদি হাতত আছে যদি don't go for litigation go for settlement বেংকৰ লগত লিটিগেশ্যন কৰাটো ইজ a never ending procedure so লিটিগেশ্যনত গৈ লাভ নহয় সাধাৰণতে মানে ইণ্টাৰেষ্টটো বাঢ়ি আছে এই যে NPA ষ্টপ হৈ যোৱাৰ কনচেপ্টটো এইটো ভুল কনচেপ্ট চ' ইণ্টাৰেষ্ট ইজ টেকিং এইটো মানে বাঢ়ি আছে আৰু তাৰ লিটিগেশ্যন কষ্টৰ কথা নিজৰ যিটো খৰচ লিটিগেশ্যন আনকি এইখিনি সব কৰি মেলি আল্টিমেটলি যেতিয়া লোনটো যেতিয়া আল্টিমেটলি দিবই লাগিব তেতিয়া কি হ'ব যিটো এমাউণ্ট হ'ব তাত আকৌ বেংকে যিখিনি লিটিগেশ্যনৰ নামত খৰচ কৰিছে সেইখিনিও তাত ধৰি দিয়ে চ' আল্টিমেটলি লাভৰ লাভ একো নহ'ল সব লছ এনেকুৱা ধৰণৰ কথাবোৰত আচলতে সেটেলমেণ্টত গ'লে বেছি ভাল আলোচনা কৰিলে নহয় জানো এবছলিউটলি তাৰমানে এতিয়া obviously মানে লিটিগেশ্যনত যোৱাৰ এটা জেনুইন ৰিজন হ'ব পাৰে যে আজিৰ ডেটত সেটেলমেণ্ট কৰিব পৰা হাতত টকা নাই দেন ঠিক আছে লিটিগেশ্যনৰ কথা বাছ আৰু এটা মানে যদি ইন কেছ অফ দেয়াৰ বিং জেনুইন প্ৰচিডিউৰেল লেপছ বাই দ্য বেংক যিটো সাধাৰণতে নহয় কাৰণ আজিকালি বেংকবোৰ সব দে আৰ having expert legal panel so তেওঁলোকৰ ফালৰ পৰা লেপছ হোৱাটোৰ পচিবিলিটি খুব কমে হয় তথাপিও হয় কিন্তু মানে বহুত আজিকালি কমিছে চ' আণ্ডাৰ চাচ চাৰ্কামষ্টান্স লিটিগেশ্যনৰ কথাৰ মানে মেইন উদ্দেশ্যটো থাকে টু ডিলে দ্য ইনএভিটেবল মানে ডিলে দ্য ইনএভিটেবল মানে লোন দিবই লাগিব আজি নহওক কাইলৈ হওক দিব লাগিব এতিয়া সেই ডিলেটো কৰাটো যদি ইফ হাতত টকা নাই কাৰণে ডিলে কৰা গৈছে আণ্ডাৰষ্টেণ্ডেবল কিন্তু হাতত টকা ৰাখিও যদি কোনোবাই ডিলে কৰিব খুজিছে বেংকৰ লগত যদি লিটিগেশ্যনত গৈ মানে ভাবিছে যে কিবা লাভ হ'ব লাভ কেতিয়াও নহয় চ' মোৰ অপিনিয়ন অবভিয়াছলি মোৰ অপিনিয়ন হ'ল হাতত যদি টকা আছে এটলিষ্ট go for settlement এটলিষ্ট প্ৰপ'জেল দিয়ক বেংকে তাৰপিছত যদি একচেপ্ট নকৰে there is always an opportunity to renew the proposal in future কিন্তু সেই বুলি যে বেংকৰ পৰা আঁতৰি আহি পেলাই ডাইৰেক্ট লিটিগেশ্যনত আমি মানে গুচি গ'লো আৰু বেংকক মানে এই কনচেপ্টটো এটলিষ্ট মানে কাৰেক্ট কনচেপ্ট নহয় বা কাৰেক্ট প্ৰচেছ নহয় আমি এটা কথা পাতিলো নেকি বাৰু এজন ৰিকভাৰী অফিচাৰে সেল বা এটাচমেণ্টৰ কাৰণে কেতিয়া প্ৰচেছ কৰিব পাৰে once judgment is pronounced OA যেতিয়া judgment হয় presiding officer যেতিয়া judgment দি দিয়ে the next procedure is
that judgment is now sent to the recovery officer. Recovery officer tat mane etu recovery officer le judgment aru recovery certificate puthai dia jay mane entire case record aru recovery officer tar pisot jetu role hetu hol to execute that recovery certificate. Recovery certificate or jiman amount mention kora ase he amount to recover kori dibole bankok jikhini procedure ase under the act. Anki recovery officer or prerogative what under the act there is also a prerogative of the recovery officer to issue warrant of arrest against the defaulter and also order for civil imprisonment. Hetu eta kotha hoy civil imprisonment or provision ase kitia thake jetia suppose manu ekarakie loan loar homoit mortgage koisile pisorle property to teo biki dile ba kiba karanot suppose secured asset nai বুজিছো যেটো বিকি কৰি পেলাই সেল কৰি পেলাই হে মানে amount to recover কৰিব পৰা যাব হে উপায় নাই হে বুলি মানুহজনে কিন্তু হেতু কাৰণে নিশ্চিন্ত হৈ থাকিব নালাগে যে মুকটো এতিয়া বেংকেও একো কৰিব নোৱাৰে কোৰ্টে নো he can be sent to civil imprisonment জেলত যাব পাৰে তেওঁ জেলত পঠাব পৰা ব্যৱস্থা কৰি থৈছে এনেকুৱা কিছুমান প্ৰশ্ন আহে ৰিসেন্ট আহিছে যে আমাৰ এডুখৰ মাটি নালাগে একদম ভিতৰত আছে কোনো ৰাস্তা চাস্তা নাই সেই মাটি দুখৰ দি কিনে আমি এটা লোন লওঁ আমি আৰু লোনটো নামাৰো মাটি দুখৰ গলেও যায় সেই কথাটো আপুনি কি কয় বাৰু দাদা মানে তেনেকুৱা ধৰণৰ মানে সেই কিন্তু এটা কথা তেনেকুৱা দুখৰ মাটি কিন্তু মৰ্টগেজ হবলে হলেও কিন্তু বহুত কথা আহিব কিন্তু বেংকেটো আৰু তেনেকুৱা মাটি যিটো প্ৰপাৰ্টি বেংকে পিছলে বিক্ৰী কৰিব নোৱাৰে হয় তেনেকুৱা প্ৰপাৰ্টি বেংকে ল'ব নোৱাৰে ঠিকে কৈছে তেটো চাব না নিজৰ obviously বেংকৰ টোটাল এক্সপাৰ্ট প্যানেল থাকে হয় সার্চ কৰি তাৰে হেৰি উলিয়াই নন ইনকামবেন্সৰ কথা আহে ফৰ্ম 50 সব ধৰণৰ কথা আহিব যে হে প্ৰপাৰ্টি ওপৰত কোন ধৰণৰ লিটিগেশন চলি আছে নাই সব কথা খিনি আসাৰ্টেইন কৰি লৈ পেলাই হে বেংকে হে প্ৰপাৰ্টি মৰ্টগেজত ল'ব বা নলয় ঠিকে কৈছে সো দাদা এখিনিতে আৰু আমি কিছুমান মানে মোৰ নিজৰ অবজাৰভেশনটো কৈছো আপোনাক যে আজিকালি লোনবোৰ দিবৰ কাৰণে সকলো বেংকে এটা মানে এটা সবে চেষ্টা কৰে যে মানুহখিনি লোন লওক মানুহখিনিৰ সুবিধা হওক আৰু লগতে মানে বেংকৰো কাস্টমাৰখিনি বাঢ়ি যাওক তাৰ কাৰণে কিছুমান এজেন্ট তেওঁলোকে এংগেজ কৰিছে সে এজেন্টখিনি একদম মিনিমাম নলেজত তেওঁলোকক মাৰ্কেটৰ এৰি দিয়া যায় সো তাৰ কাৰণে সাধাৰণ মানে 0% ইন্টাৰেষ্ট 0% ডাউন পেমেন্টত বস্তুবোৰ পাই যায় তেওঁলোকে নাজানে টাৰ্মছ এণ্ড কণ্ডিশনছ কি তাৰ কাৰণে মানুহখিনি বহুত অসুবিধা হৈছে এই ক্ষেত্ৰত যথেষ্ট বেংকৰ ফালৰ পৰা এৱাৰনেছৰ প্ৰয়োজন আছে আপুনি ভাবেনে বাৰু কি কথাটো ডেফিনেটলি কাৰণ এই এজেন্টৰ যেটো ৰোল হয় এটো এট দা টাইম অফ প্ৰভাইডিং লোন হয় আৰু এট দা টাইম অফ ৰিকভাৰিং দা লোন this is a very dangerous thing etu ta mane ki hoy loan diar homoyt kisuman ei mane agentor kotha jitu kola ei agent bilake kintu complete knowledge loi pelai approach nokore হয় আৰু যেতিয়া মানুহ মানে সাপোজ মানুহ এগৰাকীৰ ওচৰত গৈ লোনৰ বিষয় কলে তেওঁৰ এই এজেন্ট জনে নিজৰ সীমিত নলেজৰ পৰা এডভাৰটাইজমেন্টটো কৰি দিলে মানুহজনে যদি এইখিনি কথা শুনি যদি টেম্পটেড হৈ এক্সাক্ট মানে ভিতৰুৱা কথাখিনি এসাৰ্টেইন নকৰাকে যদি লোন লম বুলি বা লোন মানে লোৱা ক্ষেত্ৰত যদি তেওঁ আগবাঢ়ি যায় that is at his own risk so গতিকে it is always better you go to the branch managerক লগ কৰক বা জুনে মানে অথৰিটেটিভ কেপাসিটিত জুন আছে তেওঁক লগ কৰি প্ৰায় কোৱাটো একো ডাঙৰ কথা নহয় যে আপোনাৰ ঘৰত আহি কোনোবাই লোন একাউন্ট খোলাই দি যাব সেই সুবিধাটো পাবৰ কাৰণে আপুনি ডাঙৰ বিপদত পৰি যায় পিছত হয় লোৱাটো আৰু এটো গল এট দা টাইম অফ গিভিং লোন আৰু ৰিকভাৰীৰ ক্ষেত্ৰতো কিছুমান ৰিকভাৰী এজেন্ট তেওঁলোক বেংকৰ এমপ্লয় নহয় কিন্তু দেই তেওঁলোকক হায়াৰ কৰা হয় ফ্ৰিল্যান্সিং টাইপ তেওঁলোকে গৈ literally they resort to hooliganism মানে যেটো আমি গুন্ডাগিৰি বুলি কওঁ বুজিছো হেতুৰ ওপৰত কিন্তু সুপ্ৰিম কোৰ্টৰ ৰুলিং আছে এই সুপ্ৰিম কোৰ্টৰ ক্লিয়াৰ মানে তাতে ক্যাটেগৰিক্যালি হেৰি কৰা আছে যে বেংক cannot depute hooligans for recovery of loans এই এজেন্ট বিলাকে যদি if they cross the limit even to the extent যে তেওঁলোকে এই প্ৰথমতে তুমি এটা কথা কৈছিলা যে কোনোবাই ভেহিকল লোনৰ ক্ষেত্ৰত গাড়ী চলাই থাকুতে গাড়ী উঠাই লৈ যাব পাৰে কিন্তু without following the due process
অফ ল উঠাব নোৱাৰে হেতুৰ ওপৰত একদম নোৱাৰে এটোৰ ওপৰত ICICI বেংকৰ স্পেসিফিক এপেক্স কোৰ্টৰ ৰুলিং আছে তাত মানে স্পেসিফিক্যালি কোৱা গৈছে যে বেংকৰ হৈ ৰিকভাৰী এজেন্টে ইউজ হৈ থকা কিবা এটা মৰ্টগেজ বা হাইপোথেকেটেড প্ৰপাৰ্টি বৰোৱাৰ পৰা লৈ যাব নোৱাৰে there has to be a process to even in case of movable property also hypothecated property I mean immovable property ক্ষেত্ৰত mortgage বুলি কওঁ movable property ক্ষেত্ৰত এটো hypothecation বুলি কওঁ so even a hypothecated vehicle লবলে হলে Sarfaesi under যাব লাগিব that cannot be by just মানে deporting recovery agent আৰু আহি পেলাই তোমাৰ পৰা লৈ গুছি গল হেতু কেতিয়াও কৰিব নোৱাৰে ঠিকই কৈছে দাদা এতিয়া মানে মোক এনেকুৱা এটা কেছৰ কথা কম যিটো কেছ আপুনি কৰি আপোনাৰ নিজৰ পাৰ্সোনাল লাইফতো আপোনাৰ ইনফ্লুয়েন্স হৈছিল সেই কেছটোক লৈ এনেকুৱা কিবা আছে নেকি ইনসিডেন্ট এটা মনত আছে 18-19 বছৰৰ প্ৰেক্টিস টেনিয়ৰটো কিবাটা কেছ কৰিছো বাৰু কিন্তু এটা কেছ মই সদায় মানে close to my heart বুলি কম আৰু সেই ক্লায়েন্ট জনৰ লগতো মোৰ আজি ডেটত মানে কেছ পাত কিতিয়াবা শেষ হল কিন্তু মোৰ এটা সম্পৰ্ক কিছু ৰৈ গল সম্পৰ্ক থাকি গল মই স্পেসিফিক্যালি নাম নলওঁ কিন্তু মানে কেছৰ বিষয় মই দুটা কথা মই ইয়াত কওঁ যেটো মানে স্যাটিসফ্যাকশন টু মানে কেনেকে ডিৰাইভ কৰিছিলো বা কেছটোৰ কনটেক্সটত কথাটো ক'ব খুজিছো তা মানে মানুহজনে nationalized বেংকৰ পৰা লোন লৈছিলে for business enhancement excuse business enhancement or loan লৈ পেলাই তেওঁ লোন পৰিশোধ কৰিব নোৱাৰিলে ডিফল্ট হল admittedly তাৰপিছত বেংকে ইনিশিয়ালি OA ফাইল কৰিলে under recovery of debts due to banks and financial institutions 1993 এটো 2013 কথা কৈছো 13 সনত OA ফাইল কৰিলে ডিআৰটিত আৰু তাত মৰ্টগেজ তেওঁ হৈ আছিল কেবাটাও প্ৰপাৰ্টি ইমুভেবল প্ৰপাৰ্টি কেবাটাও প্ৰপাৰ্টি তেওঁ সেই লোনটো লওঁতে মৰ্টগেজ কৰি থৈছিল সো অল প্ৰপাৰ্টিজৰ ওপৰত চাৰ্জ হেই কৰি প্লাই OA ফাইল কৰিলে মানুহজনে আহি এপিয়াৰ হল থ্ৰু মি মই ডিআৰটিত তেওঁৰ হৈ ৰিটেন ষ্টেটমেন্ট ফাইল কৰি কেছ কন্টেষ্ট কৰি আছো ইন দা মিন টাইম বেংকে সাৰফেসি কৰিলে ওকে এই যেটো সাইমultaneously কৰিব পাৰে না নাই এটো প্ৰ্যাকটিক্যাল আনসাৰ সো সাৰফেসি কৰি পেলাই প্ৰথমতে 13 টু নোটিস দিলে আমি ৰিপ্ৰেজেন্টেশন দিলো তাৰ পিছত তেওঁলোকে 13/4 গুছি গল 13/4ত গৈ তেওঁলোকে symbolic possession লৈছিল আগতে eventually তেওঁলোকে সেল নোটিস এখন ইস্যু কৰি দিলে ডিআৰটিত কেছ চলি আছে ওয়ে সাৰফেসিত সেল নোটিস ইস্যু কৰি দিলে against all the properties এতিয়া সেল নোটিসত তেওঁলোকে ৰিজাৰ্ভ প্ৰাইস ৰাখিছিলে মোৰ স্পেসিফিক্যালি মনত আছে ফিগাৰটো 88 lakhs সো মানুহ গৰাকী মোৰ ওচৰত আহি পেলাই ক'লে সগতি আপুনি এতিয়া এটোৰ এগেইনষ্টত কি কৰিব মোৰ তেতিয়া একদম মানে কেই বছৰ হ'ব 7 বছৰ মান প্ৰেক্টিস হৈছে তেতিয়া 2014 চনৰ কথা কৈছো মানে 14 চনত হে সাৰফেসিৰ হেইটো হল সেল নোটিস মই তেতিয়া ক'লো যে বাৰু ঠিক আছে আমাৰটো তাত ডিআৰটিত কেছ চলি আছে কিন্তু ইয়াতটো সাৰফেসিত কৈছে হয় আপুনি সাৰফেসি সেকশন 17 অৰ এপ্লিকেশন ডিআৰটিত কৰিব লাগিব আৰু নহলে আমি এবাৰ এটা ৰিট কৰি চাব পাৰো হাই কোৰ্টত কিন্তু ৰিট কৰিব হলেতো আমাক জেনুইন গ্ৰাউন্ড লাগিব তে কি গ্ৰাউন্ডত কৰা যায় আপুনি অলপ মুক হেই দিয়ক যে সেল নোটিসটো আপুনি ভালকেটো পঢ়ি চাইছে সব ঠিকে আছে তেওঁ ক'লে নাই এনেটো বাৰু ঠিক আছে মানে কি এটা বস্তু মানে তেওঁলোকে ইচ্ছা কৰি কৰিছে নে কি কৰিছে না জানো মোৰ প্ৰপাৰ্টিটো 2 কোটিৰ ওপৰত হ'ব more than 2 crores আৰু তেওঁলোকে ৰিজাৰ্ভ প্ৰাইস ধৰি ৰাখিছে 88 lakhs এতিয়া 88 lakhs ৰিজাৰ্ভ প্ৰাইস মানে কোনোবা এটো 88 lakhs তো মানে বিচাৰিলে কিনি ল'ব পাৰিব আৰু মোৰ মানে তেওঁৰ সেই সময়ত টোটাল আউটস্ট্যান্ডিং হৈ আছিল 1 crore 60 lakhs তো তেওঁ ক'লে মোৰ প্ৰপাৰ্টি যদি এনেকে 88 lakhsত যদি বিক্ৰী কৰি দিয়ে বেংকে তাৰ পিছতো মোৰ আউটস্ট্যান্ডিং থাকি যাব অলমোস্ট ডাবল
যেটো সেল এমাউন্ট হ'ব তাতকে ডাবল এমাউন্ট মোৰ আৰু দিব লগা থাকি যাব হেতুৰ ওপৰতো তেওঁলোকে মোৰ ওপৰত কেছ চলাই থাকিব বা ৰিকভাৰীৰ কাৰণে যি কৰিব লাগে কৈ থাকিব সো এই বিক্ৰী কৰি লাভটো কি হ'ব মই তৎক্ষণাত মোৰ মানে হেৰি হ'ল যে আপুনি কিমান প্ৰপাৰ্টি ভ্যালু কিমান বুলি ক'লে যে মোৰ 2 কোটিৰ ওপৰত 2 কোটিৰ ওপৰত আপুনি ভ্যালুৱেচন ৰিপৰ্ট আনি দিব পাৰিব আৰু পাৰিম যায় তাৰ পৰা নহয় গভৰ্ণমেণ্ট ভ্যালুৰ পৰা লাগিব তেওঁ গভৰ্ণমেণ্ট ভ্যালুৰ পৰা প্ৰপাৰ্টি ভ্যালুৱেচন ৰিপৰ্ট আনি দিলে য'ত তেওঁ কৈছিলে 2 crores-ৰ ওপৰত হ'ব এক্স্যাক্টলি 2 crores 19 lakhs-ৰ ভ্যালুৱেচন ৰিপৰ্ট তেওঁ আনি দিলে মোক মই লগে এটোৰ ওপৰত ৰিট এটা ফাইল কৰিলো ৰিট ফাইল কৰি পেলাই মই প্ৰেয়াৰ দিলো যে মোক বেলেগ একো নালাগে মই লোন লৈছো মই ডিফল্ট কৰিছো মই দিব পৰা নাই গতিকে বেংকৰ every prerogative to sell off my mortgage property কিন্তু পানীৰ দামতটো নোৱাৰে তেওঁলোকে এটো এনেই যে মোৰ 2 কোটিৰ ওপৰত মানে ভ্যালু থকা প্ৰপাৰ্টি টো যদি তেওঁলোকে 88 lakhs-ত বিক্ৰী কৰিব খুজিছে হেতুত মোৰ আপত্তি আছে বুজিছো so high court হেতুত ইন্টাৰফেয়াৰ যাতে কৰে so that proper by taking note of the valuation report যেটো annex কৰি দিছিলো and proper value যাতে মোৰ প্ৰপাৰ্টিটো বিক্ৰী কৰা হয় আৰু তেতিয়ালৈকে হেতু ডিসাইড নহয় তেতিয়ালৈকে সেল প্ৰসেসটো যাতে কোৰ্টে ষ্টে কৰি থাকে ষ্টে দিলে কোৰ্টে আৰু যেহেতু সেই ষ্টেটো পালো সেই ষ্টে আলটিমেটলি মানুহজনক সেটেলমেন্ট পোৱাৰ ক্ষেত্ৰত বহুত সহায় কৰে কাৰণ বেংকে এবাৰ যেতিয়া ইম্পেডিমেন্ট হোৱা কম পালে মানে এটা বাধা পৰি গল সেলটো তেওঁলোকে আগবঢ়াব নোৱাৰিলে তাৰ পিছত বেংকে নিজে আন্ডাৰ এটা স্কিম মানুহজনৰ সেই একাউন্ট লোন একাউন্টটো সেটেলও কৰিলে আৰু যেটো একাউন্ট সেটেল মানে যেটো 1 crore 60 লায়াবিলিটি আছিল I think হেতু সেটেলমেন্ট আলটিমেটলি হৈছিল গৈ 1 crore some 1 lakh বা কিমানত মানে বহুতখিনি তেওঁ মানে হকা পাইছিল বহুতখিনি পাইছিল হসাকে খুব মনত এটো এটা হেৰি মই বিচাৰিছো নাম লবলে কিন্তু উচিত নহব নাই ঠিকই আছে পাৰ্টিৰ নামটো বৰু লোৱাটো এনেকে ওপেন ফোৰামত উচিত নহব কিন্তু যদি কোনোবা এটোৰ ওপৰত যদি কিবা লিগ্যাল হেৰি ৰেফাৰেন্স ড্ৰ কৰিব খোজে মই ৰিট পিটিশনৰ নাম্বাৰটো কৈ দিব পাৰো WPC 4066 of 2014 এটো মই কেতিয়াও নাপাহৰো এটো একদম আপোনাৰ কেস নাম্বাৰ লগত মনত আছে একদম বিৰাট ভাল লাগিল মানে খুব ভাল লাগিলে দেই বহুত কথা পাতিলো মোটামুটি আমাৰ সৰু কথাবোৰ কভাৰ হৈছে চাগে ন মোষ্ট জানিবলৈতো বহুত কথা আছে বহুতখিনি আছে কিন্তু এনেকুৱা আপুনি সময় যদি দিয়ে আকৌ এবাৰ কথা পাতিম আমি নিশ্চয় হেতু যিখিনি ৰৈ গৈছে আমি আকৌ পাতিম নিশ্চয় পাতিম খুব ভাল লাগিল ভাল লাগিছে বহুতেই ভাল লাগিছে বহুত শিকিলো মই যে বহুত শিকিলো দেই মই ভাবিছো আমাৰ যি সকল দৰ্শকে চাই আছে তেওঁলোকে সঁচাকে উপকৃত হ'ব আৰু এই বিষয়টো মই খুব টান বিষয় যেন পাওঁ মানে বেংক সংক্ৰান্তীয় কথাবোৰ সো যি হেকানে যিকোনো সমস্যা হলে মই সদায় আপোনালৈ ফোনটো যায় আৰু ইয়াৰ পিছতো চাগে দৰ্শকসকলে ভাল পাব এনি মানে যিকোনো তেওঁলোকৰ সমস্যা হলে আপোনাক কথা পাতিব নিশ্চয় মই মোৰ সীমিত জ্ঞানৰ পৰা যদি এট লিষ্ট কিবা এনলাইটেনমেন্ট যদি কৰিব পাৰিছো মই obviously I am also thankful মুকু মাতাৰ কাৰণে ভাল লাগিলে দৰ্শকসকল আপোনালোকে যিসকলে চাই আছে আশা কৰো আপোনালোকে উপকৃত হৈছে এই অনুষ্ঠানটিৰ পৰা বহুতো নজনা কথা মই নিজেও শিকিছো আপোনালোকেও চাগে জানিব পাৰিছে আমি পুনৰবাৰ লগ পাম অন্য এটা এপিসোড লৈ আজিলৈ এৰিছো ধন্যবাদ থ্যাংক ইউ দাদা নমস্কাৰ